গুড মৰ্ণিং এভৰিওৱান। চকালি ৰাতি আমি টেণ্টত থাকিলোঁ, ব্ৰহ্মপুত্ৰ পাৰত। অইন ৰাতিপুৱা হৈছে, ঠাণ্ডা। হিয়াৰ দ্য বাইকছ, হিয়াৰ দ্য বোট টেণ্টছ, দিছ ইজ দ্য লোকেশ্যন, দ্য ছান, দ্য স্কাই, দ্য ব্ৰহ্মপুত্ৰ এণ্ড মাই হেণ্ড। চ' আজি 18 ডিচেম্বৰ 2021। চ' মোৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা আছিল মাজুলীত? আই উড ছে অসম, বিউটিফুল। মানুহবিলাক বহুত ভাল, বহুত হেল্পফুল, বহুত হেল্পফুল। আৰু ডাইভাৰ্চিটি আছে, বহুত ডাইভাৰ্চিটি আছে। লেণ্ডস্কেপৰো বহুত ডাইভাৰ্চিটি আছে। এণ্ড যোনে মানুহৰ লগত ইণ্টাৰেকশ্যন কৰি ভাল পায়, ইণ্টাৰেক্ট কৰি ভাল পায়, নতুন নতুন এক্সপিৰিয়েঞ্চ ভাল পায়, আই উড ছে ইউ শ্বুড ডেফিনেটলি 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 কাম টু মাজুলী। দিছ ইজ এ বিউটিফুল প্লেচ এণ্ড পিপল অফ মাজুলী আৰ অসম। দেটছ ইট। ৱেইট এ মিনিট। মই এইবাৰ পদ্মশ্ৰী, ৰিচেণ্টলি পদ্মশ্ৰী পাইছিলে গোপীৰাম বৰগায়ন বুঢ়াভকত, তেওঁলোকতো কথা পাতিলোঁ। তেওঁ নিজৰ নিজৰ এক্সপিৰিয়েঞ্চৰ কথা ক'লে, কেনেকৈ তেওঁ দিল্লী গৈছিল, কেনেকৈ প্ৰাইম মিনিষ্টাৰৰ লগত, প্ৰেচিডেণ্টৰ লগত ইণ্টাৰেকশ্যন হৈছিল। এণ্ড হি ইজ ভেৰি ডাউন টু আৰ্থ, ইউ ন, মানে বহুত কথা শিকিব পাৰি তেওঁৰ পৰা। যেনেকৈ ডাউন টু আৰ্থ, পদ্মশ্ৰী পোৱা পাছতো ইমান ডাউন টু আৰ্থ যেনেকৈ তেওঁ আছে, তেওঁৰ ইণ্টাৰেকশ্যন দেখিছোঁ তেওঁ। আৰু তেওঁ কৈছে যে তেওঁ অলমষ্ট 98 বছৰ হৈছে, 98, চ' 100 বছৰে হ'বহি আৰু। এণ্ড হি ৱাজ ভেৰি কাইণ্ড, ইউ ন, হি মানে তেওঁ বহুত কাইণ্ড, বহুত কাইণ্ডলি ইণ্টাৰেকশ্যন কৰিছে, নিজৰ নিজৰ এক্সপিৰিয়েঞ্চখিনি কৈছে। এণ্ড দেৰ ইজ লট টু লাৰ্ণ ফ্ৰম হিম। জীৱনত মানুহৰ পৰা বহুত কথা শিকিব পাৰি। এণ্ড দ্য, ইউ ন, দ্য কিডছ ইন দ্য সত্ৰছ, দে আৰ ভেৰি হেল্পফুল, দে আৰ ভেৰি কিউট, ভেৰি হেল্পফুল, ভেৰি কাইণ্ড। এণ্ড আই থিংক তেনেকুৱা এটা লাইফ জীয়াবলৈ ইউ নিড এ লট অফ ডেডিকেশ্যন। সৰুতে তেওঁলোকে যেনেকৈ তালৈ, ইয়ালৈ আহে আৰু গোটেই জীৱনটো তেওঁলোক থাকে থাকে যেনেকৈ, ইট নিডছ এ লট অফ চেক্ৰিফাইচ। এণ্ড আই থিংক বহুত ডেডিকেশ্যন লাগে, বহুত চেক্ৰিফাইচ, ডেডিকেশ্যন। এণ্ড দে ভেৰি হেল্পফুল মেন। মই মাজুলী ইজ এ একুমুলেশ্যন অফ ভিলেজেছ, ইউ ন, বহুত ভিলেজ আছে ইয়াত। এণ্ড মষ্ট ইম্পৰ্টেণ্টলি পিপল আৰ ভেৰি হেল্পফুল। আৰু জেগাটো বহুত ডাইভাৰ্চ, ডাইভাৰ্চিটি আছে। দ্য বিশাল ব্ৰহ্মপুত্ৰ লোক, আই এম দ্য ব্ৰহ্মপুত্ৰ। আৰু মই ভালকৈ দেখাব নোৱাৰিম, মোৰ ড্ৰোন শ্ৰোন ইমান নাই এইবিলাক দেখাবলৈ। বাট ইজ এ বিউটিফুল প্লেচ এণ্ড আই উড জাষ্ট চে পিপল টু চিয়'লি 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 কাম টু মাজুলী। এণ্ড মই নিজে আহিম আকৌ, নিশ্চয়। জীৱন জিন্দাবাদ। বাইক চলা ধৰিছিলে নেকি কোনোবাই? ৰাতিপুৱাই ধুই থৈ গ'ল কোনোবাই, টাইম নাই, তাৰমানে জলদি জলদি ফাষ্ট হাঁহি গুচি যাব সেইফালে। চেন্নাই এইটো নহয় নহয় নাই হোৱা, এইটো ফিটি হোৱা নাই হোকেলা, এইটো এইটো বিউটি কেন ডু এনিথিং। এতিয়া আমি ব্ৰহ্মপুত্ৰ পাৰৰ পৰা আকৌ যাম, বস্তুখিনি লোডিং কৰি হ'ল, আকৌ তাত আনলোডিং কৰিবলৈ আছে। অ' বাগেৰা বাগেৰা। চ' কৃষ্ণ, আজি যামগৈ আৰু, লাভ ইউ ইন দ্য প, ইন দ্য প, টাটা টাটা, বাই বাই নহয়, চি ইউ, অ' চি ইউ এগেইন, চি ইউ এগেইন, পিছতকৈ যাম, টংকে মামা হুগে যা পিচ পিচ, তাৰপিছত যোগেশ থোৰা শান্তিৰে নাই ইয়াৰ, তেল দিপু ৰাম্বা বিজু ইন্দ্ৰপ, থেংক ইউ শ্ৰী অংকু বিভূতি। আৰু মই আজি যামগৈ, আমি উত্তৰ কমলাবুৰি শ্ৰী শ্ৰী উত্তৰ কমলাবুৰি পাত্ৰত থাকিলোঁ, ভাল লাগিল, সুন্দৰ লাগিল, মাজুলী আকৌ আহিম, হয় নহয় আকৌ আহিম নে নাই, অঁ চাইনিং অফ ফ্ৰম মাজুলী, থেংক ইউ ইন্দ্ৰপ, থেংক ইউ। চ' মচক কলি মচক কলি উৰ মটক কলি মটক কলি, মানে কথাটো হ'ল মই গানটো শুনি আছিলোঁ। চ' ফাইনেলি হুই আৰ হিয়াৰ ইন নিমাতী ঘাট এণ্ড নাও উইল গ' টু যোৰহাট। ইয়াৰ বাইকখনত পিছৰ ছিটত প্লিজ নো, ৱেন ইউ জাৰ্ণি জাৰ্ণি কৰিব গ'লে ইয়াৰ পিছৰ ছিটত নো, নো মিনছ নো, বুকটা ফাটিয়া যায় বুকটা। চ' এগেইন হুই আৰ হিয়াৰ ইন যোৰহাট এণ্ড দেন টু হোম। ই বাইক লৈ যাব, এইখন বাইকত এনেও মই ইমান দূৰ নাযাওঁ, নোৱাৰি বাইকত বহি পেলাই, বহুত কষ্ট হয়। And I will go in rasta gari transportation. Okay.
ভিডিও সেভ কৰি পাইছে থ্যাংক ইউ ভেরি মাচ থ্যাংক ইউ ভেরি মাচ কিবা তো কোৱা ওকে তুমি কেতিয়া আহিবা বাৰু বাৰু সো ওয়েভার ডিভটি ট্রাডিবা হিন্দু ঋষি রূপনাগ গগৈ মাজুলী থ্যাংক ইউ ফর দিস বিউটিফুল ট্রিপ ফর দিস বিউটিফুল প্যাম